সন্ধিয়াৰ প্ৰথমটো খবৰ হৈছে আৰম্ভ হ'ল উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ অনলাইন প্ৰপত্ৰ পূৰণৰ প্ৰক্ৰিয়া। 2021 বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ শেষৰ সপ্তাহত অনুষ্ঠিত হ'বলগীয়া উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ প্ৰপত্ৰ পূৰণৰ বাবে আজিৰে পৰা সক্ৰিয় কৰা হৈছে অনলাইন ব্যৱস্থা। অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘে দেওবাৰে এই কথা ঘোষণা কৰি কয় যে আজিৰে পৰা নিয়মীয়া বেটাৰমেণ্টকে ধৰি বিশেষ বিষয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে সংঘে মুকলি কৰা ৱেবছাইটলৈ গৈ অনলাইন প্ৰপত্ৰ পূৰণ কৰিব পাৰিব। অনলাইন প্ৰপত্ৰ পূৰণৰ বাবে ছাত্ৰ ছাত্ৰীসকলে www.aajcc.nic.in/c.nic.in ৱেবছাইট চাৰ্চ কৰিব লাগিব আৰু প্ৰপত্ৰ পূৰণৰ অন্তিম দিন হৈছে 30 নৱেম্বৰ। 30 নৱেম্বৰৰ বিয়লি 5 বজাৰ পৰ্যন্ত প্ৰপত্ৰ পূৰণ কৰিব পৰা যাব আৰু উল্লেখ যে 8 অক্টোবৰৰ দিনা অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংঘে এই বুলি ঘোষণা কৰিছিল যে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত বৰ্ষৰ পৰীক্ষা 2021 চনৰ ফেব্ৰুৱাৰী মাহৰ শেষৰ সপ্তাহত অনুষ্ঠিত কৰা হ'ব। 10 নৱেম্বৰত মধ্য অসম বন্ধৰ ঘোষণা সদৌ তিৱা ছাত্ৰ সন্থাৰ। 10 নৱেম্বৰত মধ্য অসম বন্ধৰ ঘোষণা সদৌ তিৱা ছাত্ৰ সন্থাৰ লগতে বহুকেইটা তিৱা জাতীয় সংগঠনৰ আগন্তুক নিৰ্বাচনত বিজেপিক কোনো তিৱা জনগোষ্ঠীয় লোকে ভোট নিদিয়াৰ হুংকাৰ। মৰিগাঁও সমষ্টিৰ বিধায়ক ৰামাকান্ত দেউৰী এজন নিজা জনজাতীয় লোক, কিন্তু তেওঁ বিধানসভাৰ মজিয়াত আজিলৈকে জনজাতীয় সমস্যাৰ ওপৰত একো মাত নিদিলে, আনকি তেওঁ মৰিগাঁও সমষ্টিৰ একো উন্নয়ন নকৰিলে আৰু তেওঁ এজন বিফল বিধায়ক। এনেকুৱা এজন বিধায়ক আৰু দ্বিতীয়বাৰ মৰিগাঁওবাসীয়ে নিবিচাৰে। মৰিগাঁও বিধায়ক ৰামাকান্ত দেউৰীক কটাক্ষ সদৌ তিৱা ছাত্ৰ সন্থাৰ লগতে বহুকেইটা তিৱা জাতীয় সংগঠনৰ অসম ৰাজ্যিক ৰাজধানী ক্ষেত্ৰ উন্নয়ন প্ৰাধিকৰণ আইন 2017ৰ আওতাৰ পৰা তিৱা সাহিত্য পৰিষদৰ কামৰূপ মেট্ৰ' জিলাৰ ডিমৰীয়া অঞ্চল আৰু মায়ং ৰাজচক্ৰৰ জাগিৰোড উন্নয়ন প্ৰাধিকৰণৰ এলেকাক কৰ্তন কৰাৰ দাবীত তিৱা সাহিত্য পৰিষদত বাদ পৰি যোৱা জনজাতি গাঁওসমূহক অন্তৰ্ভুক্ত কৰা আৰু অবাঞ্ছিতভাৱে পৰিষদত অন্তৰ্ভুক্ত হোৱা অজনজাতি গাঁও কৰ্তনৰ দাবীত অহা 2 নৱেম্বৰ তাৰিখে মৰিগাঁও বিহুতলিত গণধৰ্ণা, 4 তাৰিখে জাগিৰোডত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰাৰ মন্তব্য প্ৰকাশ কৰে আৰু লগতে অহা 10 নৱেম্বৰত 24 ঘণ্টীয়া মধ্য অসম বন্ধ ঘোষণা সদৌ তিৱা ছাত্ৰ সন্থাৰ লগতে বহুকেইটা তিৱা জাতীয় সংগঠনৰ। তিৱা জাতীয় সংগঠনসমূহে এইকেইটা বিষয়ক লৈ বহু আন্দোলন কৰি আহিছিল আৰু অসম চৰকাৰে তেওঁলোকৰ দাবীসমূহ মানি লোৱাৰ প্ৰতিশ্ৰুতিও প্ৰদান কৰিছিল, কিন্তু যোৱা 19 অক্টোবৰ 2020ত অসম চৰকাৰে এক জাননীযোগে সংশোধনী ৰাজপত্ৰ প্ৰকাশ কৰে, কিন্তু উক্ত সংশোধনী পত্ৰত কামৰূপ মেট্ৰ' জিলাৰ ডিমৰীয়া অঞ্চল আৰু মায়ং ৰাজচক্ৰৰ জাগিৰোড উন্নয়ন প্ৰাধিকৰণ এলেকাক অসম ৰাজ্যিক ৰাজধানী ক্ষেত্ৰ উন্নয়ন প্ৰাধিকৰণ আইন 2017ৰ আওতাৰ পৰা ষড়যন্ত্ৰমূলকভাৱে কৰ্তন নকৰিলে। এক সংবাদমেল যোগে এই কথা ব্যক্ত কৰে তিৱা জাতীয় সংগঠনসমূহে। ই এক ৰাজনৈতিক ষড়যন্ত্ৰ বুলি ব্যক্ত কৰি সংগঠনসমূহে অসম চৰকাৰে পুঁজিপতিসকলক ট্ৰাইবেল বেল্ট ব্লকত থকা জনজাতিৰ ভূমিক সহজতে হস্তান্তৰ কৰিবলৈকে এই আইন গৃহীত কৰা বুলি সংগঠনসমূহে অভিযোগ কৰে আৰু আগন্তুক বিধানসভা নিৰ্বাচনৰ পূৰ্বে তেওঁলোকৰ দাবীসমূহ মানি নল'লে নিৰ্বাচনত কোনো তিৱা মানুহে এই দলক ভোট নিদিয়ে। অক্টোবৰ মাহত দেহৰ GST সংগ্ৰহে অতিক্ৰম কৰিলে 1,00,000 কোটি টকাৰ সীমা। কৰোণা মহামাৰীৰ সংকটৰ মাজতে চৰকাৰে সেৱা কৰ অৰ্থাৎ GST যথেষ্ট পৰিমাণে সংগ্ৰহ কৰিছে। অক্টোবৰ মাহত GST কৰ বৃদ্ধি হৈছে 1,05,115 টকা হৈছেগৈ। ফেব্ৰুৱাৰীৰ পিছত প্ৰথমবাৰৰ বাবে GST 1,00,000 কোটি টকাৰ সীমা অতিক্ৰম কৰিব আৰু দেওবাৰে বিত্ত মন্ত্ৰালয়ে এই কথা সদৰি কৰিছে। বিত্ত মন্ত্ৰালয়ে কয় যে চলিত বৰ্ষৰ অক্টোবৰ মাহৰ GST বিগত বৰ্ষৰ এই মাহত GST সংগ্ৰহতকৈ 10 গুণ অধিক আৰু 2019 বৰ্ষৰ অক্টোবৰ মাহৰ GST সংগ্ৰহ আছিল 95,379 টকা। বিত্ত মন্ত্ৰালয়ে কয় যে চলিত বৰ্ষৰ 31 অক্টোবৰ পৰ্যন্ত সংগ্ৰহ হোৱা সৰ্বমুঠ কৰ বৰ্তমানে 80,00,000 অতিক্ৰম কৰিছে। মহানগৰীত আধাৰ কাৰ্ড হ'ব সহজলভ্য। শীঘ্ৰে এই 28 বিদ্যালয়ত স্থাপন হ'ব আধাৰ কেন্দ্ৰ। শেহতীয়াকৈ আধাৰ কাৰ্ডৰ বাবে সৰ্বসাধাৰণ ৰাইজে হাহাকাৰ কৰি থকাৰ সময়তে ইয়াক সহজলভ্য কৰাৰ উদ্দেশ্যে আধাৰ কেন্দ্ৰৰ সংখ্যা বৃদ্ধি কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে কামৰূপ মহানগৰ জিলা প্ৰশাসনে। সেই অনুসৰি মহানগৰ জিলাত অন্তৰ্গত তথা ডিমৰীয়া শিক্ষাখণ্ডৰ অধীনস্থ 28খন চৰকাৰী বিদ্যালয়ত আধাৰ কেন্দ্ৰ স্থাপন কৰাৰ কথা ঘোষণা কৰিছে। এই সম্পৰ্কত আনকি উপায়ুক্তই 28 অক্টোবৰত KAKPL/6 নম্বৰত এক নিৰ্দেশ যোগে জিলাখনৰ 28খন বিদ্যালয়ৰ নাম প্ৰকাশ কৰিছে। নিৰ্দেশটোত আধাৰ কেন্দ্ৰ হিচাপে নিৰ্দিষ্ট বিদ্যালয়কেইখন হৈছে বুন্দা আঞ্চলিক হাইস্কুল, শ্বহীদ কুশল কোঁৱৰ হাইস্কুল, চন্দ্ৰপুৰ হাইস্কুল, পানবাৰী হাইস্কুল, পশ্চিম মায়ং হাইস্কুল, স্বৰ্ণ বিদ্যাপীঠ হাইস্কুল, সহৰা হাইস্কুল, KTR মেমৰিয়েল ME স্কুল, কমলাজাৰী হাইস্কুল, সোণাপুৰ হায়াৰ ছেকেণ্ডেৰী স্কুল, শ্ৰী সত্যহাই ছোৱালী হাইস্কুল, ডিমৰীয়া হাইস্কুল, বগীবাৰী হাইস্কুল, গুমৰীয়া পথাৰ হাইস্কুল, কমাৰকুচি হাইস্কুল, খেত্ৰী হাইস্কুল, খেত্ৰী আদৰ্শ হাইস্কুল, মালয়বাৰী বালক বালিকা মাধ্যমিক বিদ্যালয়, মালবাৰী হাইস্কুল, নৰ্টাপ ME স্কুল, চামতা হাইস্কুল, নাহৰগুৰিহাট হায়াৰ ছেকেণ্ডেৰী স্কুল, দুৰং আদৰ্শ হাইস্কুল, পূব ডিমৰীয়া হাইস্কুল, সোণাপুৰ ছিনিয়ৰ মাদ্ৰাছা, মিটনীৰ ৰেয়া মহেশ্বৰী হাইস্কুল, দিগাৰু হাইস্কুল আৰু তামুলিকুচি প্ৰাথমিক বিদ্যালয়। প্ৰাপ্ত তথ্য অনুসৰি একেটা
নিৰ্দেশৰ জৰিয়তে সংশ্লিষ্ট বিদ্যালয়কেইখনৰ দুগৰাকীকৈ শিক্ষকৰ কেন্দ্ৰৰ তত্বাৱধানত ভেৰিফায়াৰ হিচাপে নিযুক্তি দিছে উপায়ুক্তই। ইতিমধ্যে নিৰ্দিষ্ট বিদ্যালয়কেইখনলৈ নিৰ্দেশ প্ৰেৰণ কৰিছে যদিও কেতিয়াৰে পৰা কাম কাজ আৰম্ভ কৰিব তেনে কোনো কথা উল্লেখ কৰা নাই। আৰু অৱশ্যে ইয়াৰ দ্বাৰা আধাৰৰ নামত ৰাইজে সন্মুখীন হোৱা হাৰাশাস্তিৰ পৰা বহু পৰিমাণে ৰাগ পোৱাৰ উপৰিও এছাম দালাল শ্ৰেণীৰ লোকৰ পৰা ৰক্ষা পাব সৰ্বসাধাৰণে। ফ্ৰান্সত পুনৰ কৰোণা ভাইৰাছৰ প্ৰকোপ, পেৰিছৰ পৰা পলায়ন জনতাৰ। মহামাৰী কোভিড-19 সংক্ৰমণৰ দ্বিতীয়টো জোৱাৰ আৰম্ভ হৈছে ফ্ৰান্সত আৰু ইউৰোপীয় দেশ ফ্ৰান্সত কোভিড-19ৰ প্ৰথম জোৱাৰত 12 লক্ষাধিক লোক আক্ৰান্ত হোৱাৰ লগতে 35 সহস্ৰাধিক লোকৰ প্ৰাণহানি হৈছিল। নিয়ন্ত্ৰিত কোভিড-19ে পুনৰ সংহাৰীৰ ৰূপ লৈ এদিনতে সৰ্বাধিক 50,000 লোক আক্ৰান্ত হোৱাৰ ফ্ৰান্সত পুনৰ লকডাউন আৰম্ভ হ'ল আৰু 30 অক্টোবৰৰ পৰা 1 ডিচেম্বৰলৈকে দ্বিতীয় পৰ্যায়ৰ লকডাউন ঘোষণা কৰাৰ লগে লগে দেশখনৰ ৰাজধানী পেৰিছত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। ৰাজধানী চহৰখনৰ পৰা পলায়ন কৰা জনতাৰ সোঁত বৈছে বহিঃচহৰলৈ। ইয়াকে লৈ পেৰিছত অভাৱনীয় কাহানিও নেদেখা 700 কিলোমিটাৰ দীঘলীয়া যানজঁট সৃষ্টি হৈছে। পেৰিছ এৰিবলৈ বহিঃচহৰগামী লোকে কৰা হেতা অপেৰাৰ ফলত যোৱা বৃহস্পতিবাৰৰ সন্ধিয়াৰ পৰা পেৰিছত যানজঁটে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে। 700 কিলোমিটাৰ দীঘলীয়া ট্ৰেফিক জামৰ বাবে গাড়ীৰ ভিতৰতে ঘণ্টা ঘণ্টা ধৰি আবদ্ধ হৈছে যাত্ৰী। আনকি পথচাৰীসকলেও যানজঁটৰ বাবে হাহাকাৰ কৰিবলগা হৈছে। উল্লেখ্য যে প্ৰথম পৰ্যায়ত কৰোণা ভাইৰাছে ফ্ৰান্সত সংহাৰী ৰূপ ল'লেও পিছলৈ নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হৈছিল। কিন্তু পুনৰ কোভিড-19ৰ সংক্ৰমণে সংহাৰী ৰূপ লোৱাত ৰাষ্ট্ৰপতি এমানুৱেল মেক্ৰ'ই মানৱ স্বাস্থ্যৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি 30 অক্টোবৰৰ পৰা 1 ডিচেম্বৰলৈ নতুন নিৰ্দেশনাৰে লকডাউন ঘোষণা কৰে। ৰাষ্ট্ৰপতিগৰাকীৰ এই ঘোষণাৰ পাছতে পেৰিছৰ লোকসকলে আন চহৰলৈ যাবলৈ হেতা অপেৰা লগায় আৰু এই চহৰখনৰ পৰিস্থিতি অভাৱনীয় কৰি তোলে। আৰু ইপিনে ফ্ৰান্সৰ পাছত গ্ৰেট ব্ৰিটেইনেও দ্বিতীয় পৰ্যায়ৰ লকডাউন ঘোষণাৰ পৰিকল্পনা কৰিছে।